हेलो फ्रेंड्स की खबर आपनलोगर आशा करिछो सकले भाले आछे आरो इतिया राति 12टा बजिछे आरो आजि मोर भाबिलु जे आपनलोगर लगत एटा हरर भिडिओ एटा शेयर करिम। एक्चुअली कि होइछे मोर एटा स्टुडेन्ट आसिले ताइर नाम एमेरे हय। मय एटु नाम तो शेयर नकरु बारो कारण तई खूब सरु छोवाली सो तई निजे एटा प्राइवेसी थाकिब पारे सकलोरे नाम तो ललै तई बेयाओ पाब पारे। তো তাই মোৰ তাত টিউশ্যন পঢ়িব আহিছিলে। এইটো একদম সঁচা কথা দেই, প্লিজ মিছা কথা বুলি নাভাবিব। আৰু মানে একদম সঁচা কথা, যিটো মই নিজে চকুৰে দেখা পাইছিলোঁ সেইটোকে কৈছোঁ। তাৰপিছত কি হৈছে, তাই বহি কিনে খুব এক্সাইটেড হৈ কিনে মোক কৈছে যে মেম মেম আজি মই নহয় চালি চালি বোলা এটা গেম আছে সেইটো মই মানে শিকি মানে জানি আহিছোঁ। মোৰ এটা লগৰ ল'ৰা এজনে মোক এইটো শিকাইছে। মই তাইক কৈছোঁ যে প্লিজ এইবিলাক গেম তুমি নেখেলিবা দেই, ষ্ট্ৰিক্টলি মানা কৰিছোঁ, তুমি এইবিলাক গেম একদম নেখেলিবা দেই, তুমি পঢ়িবা। এতিয়া মই এতিয়া আহি আছোঁ, যেতিয়া মই অকণমান বাহিৰত বাথৰুমলৈ এনেকৈ ওলাই গৈছোঁ তেতিয়া তাই মোৰ মাক কৈছে যে আণ্টি মই আপোনালোকে এটা গেম আপোনাৰ এটা গেম দেখুৱাই আছোঁ, আপুনি বহকচোন মোৰ লগত। তাৰপিছত তাই বহিছে, মা বহিছে, তাইও বহিছে আৰু তাই কপিখনত পূৰা একদম মানে এনেকৈ সেই এটা হৰাইজেণ্টেল লাইন বনাইছে, এটা ভাৰ্টিকেল লাইন বনাইছে আৰু এটা হৰাইজেণ্টেল লাইন বনাইছে। বনাই তাত মানে ইয়েছ নো এনেকৈ লিখি দিছে আৰু মাজত পেঞ্চিলডাল দিছে। তো যোনে যোনে চালি চালি গেমটো জানে তেওঁলোকে গম পাব, আৰু যোনে নাজানে মই তাৰে ওপৰত এটা ভিডিঅ' বনাম। তো তাই কি কৰিছে, তাই সেইটো সেনেকৈ পেঞ্চিল সেনেকৈ প্লেছ কৰিছে, দুডাল পেঞ্চিল প্লেছ কৰিছে, এডাল ভাৰ্টিকেলি প্লেছ কৰিছে আৰু এডাল হৰাইজেণ্টেলি প্লেছ কৰিছে। কৰি উঠি কি কৰিছে, তাই ক'ব থৈছে মানে চালি চালি গেমটো যেনেকৈ খেলে চালি চালি প্লিজ চালি চালি আৰু ডেৰ সেনেকৈ কৈছে। তাৰপিছত চালি চালি প্লিজ ৰিপ্লাই সেনেকৈ কৈ আছে। মই পিছফালৰ পৰা মাতটো শুনা পাইছোঁ, মই একদম দৌৰি দৌৰি গৈছোঁ, যাই কিনে মই চাইছোঁ কি হৈ আছে। মই যেতিয়া চাইছোঁ তাই মানে কৈছে যে চালি চালি ইট ইজ ইয়েছ অৰ ন' এনেকৈ তাই কৈছে। কোৱাৰ লগে লগে পেঞ্চিলডাল জানেনে নিজে নিজে ঘূৰিছে, মই দেখি একদম আচৰিত হৈছোঁ, পেঞ্চিলডাল নিজে নিজে ঘূৰিছে, ঘূৰি কিনে ইয়েছত গৈছে। আৰু তাৰপিছতে আৰু এটা কিবা কুৱেশ্যন সুধিছিলে, তেতিয়া আকৌ সেই পেঞ্চিল নিজে ঘূৰি কিনে একদম বহুত জোৰক ঘূৰিব ধৰিছে, নন ষ্টপ ঘূৰি আছিলে। মোৰ একদম চাই একদম ভয় লাগিছে, মই এইবিলাক একদম বিশ্বাস কৰা নাছিলোঁ। কিন্তু যেতিয়া মই নিজ চকুৰে দেখা পালোঁ মোৰ বহুত ভয় লাগি গৈছে। মই লগে লগে তাইক কৈছোঁ প্লিজ ষ্টপ কৰা এইবিলাক, আৰু প্লিজ কোৱা যে চালি চালি গ' এনেকৈ মই শুনা পাইছোঁ। গতিকে মই এনেকৈ এটা ভিডিঅ' এটা গম পাইছিলোঁ চাই কিনে। তুমি তাইক কৈছোঁ যে প্লিজ তুমি এনেকৈ কোৱা, আৰু তাই বাৰে বাৰে কৈছিলে, বাট তেতিয়া নো নো আহি আছিলে, একদম বিশ্বাস কৰিব একদম ৰিয়েলি মই কৈছোঁ, একদম নো নো আহি আছিলে। তাৰপিছত হঠাৎ মানে মই কি কৈছোঁ, মোৰ বহুত খং উঠিছে, মই পেঞ্চিল দুডাল পেলাই দিছোঁ বাহিৰৰ, কপিটো পেলাই দিছোঁ, পেজ চেজ ফাৰি দিছোঁ। তো তাইক যে এনেকুৱা গালি দিছোঁ নহয়, আৰু মই সেইদিনা গোটেই ৰাতি শুব পৰা নাই। আৰু তাৰপিছত তাইও পিছদিনা মোক কান্দি কান্দি কৈছে, মেম মোৰ গোটেই ৰাতি মনটো বহুত বেয়া লাগি আছিলে, মই আৰু সেইটো গেম কেতিয়াও নেখেলোঁ। মই তাইক কৈছোঁ প্লিজ তুমি আৰু এনেকুৱা গেম কেতিয়াও নেখেলিবা, কাৰণ এইবিলাক গেম যদিও আমি বিশ্বাস নকৰোঁ, হয়তো এনেকুৱা পৰা বতাহতো উৰি যাব পাৰে। কিন্তু তাই একো কৰা নাই, নিজে নিজে এইটো ঘূৰিছিলে। কিন্তু তথাপিও কিছুমান বস্তু আমি বিশ্বাস কৰিব লাগে ফ্ৰেণ্ডছ, আৰু যিবিলাক বস্তু আমাক কৰিবলৈ মানা কৰা যায় সেইবিলাক আমি শুনিব নালাগে, মানে শুনিব লাগে, আৰু আমি মানা কৰা বস্তুবিলাক কৰিব নালাগে। অ'কে ফ্ৰেণ্ডছ, গতিকে আপোনালোকেও এইবিলাক গেমছ যিবিলাক গেমছক মানা কৰা হয় গতিকে সেইবিলাক গেমছ নেখেলিব। আৰু মোৰ এইটো যিটো মোৰ পাৰ্চনেল যিটো মই এক্সপিৰিয়েঞ্চ কৰিছোঁ সেইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। ভাল লাগিছে যদি লাইক কৰিব, আৰু প্লিজ নিজৰ সেনেকুৱা কিবা যদি এক্সপিৰিয়েঞ্চ হৈছে তেতিয়াহ'লে মোক কমেণ্ট ছেকশ্যনত জনাব। বাই বাই। হেল্ল' ফ্ৰেণ্ডছ, তো মই এই বাত হিন্দী মই বতানে যা ৰহি হওঁ। তো মেৰি এক ষ্টুডেণ্ট হ্যাঁ, তো উসকা নাম এমসে হ্যাঁ, সরি উসকা নাম এমসে হ্যাঁ, তো মে উসকা নাম নহীঁ লুঙ্গি। তো ক্যা হুয়া, উসনে মুঝে বোলা কি ম্যাম আজ মানে আজ মেরা এক ফ্রেন্ড হ্যাঁ, তো উসনে মুঝে এক গেম সিখায়া হ্যাঁ, তো উস গেম কা নাম হ্যাঁ চালি চালি। তো ফির মানে বোলা কি প্লিজ ইয়ে সব তরহ কা হরর গেমস মত খেলা করো, কিউকি ইয়ে সব আচ্ছা নহীঁ হ্যাঁ, নেগেটিভিটি বহুত ফেলাতে হ্যাঁ, তো প্লিজ ইয়ে সব গেম মত খেলা করো। লেকিন উসনে মেরা বাত নহীঁ সুনা, মুঝে কিসি কারণ মে বাহার জানা পড়া,
तो उसी समय उसने क्या किया, मेरी मम्मी को साथ में बिठा लिया और बिठा कर वो गेम खेलने लग गई। तो उसने उस गेम में कुछ ऐसे क्वेश्चंस कुछ पूछे, फिर उधर पर वो पेंसिल हिलने लग गया। जब मैं आई तो मैंने उसको सुना कहते हुए कि प्लीज़ चाली चाली से दिस वन, चाली चाली से डेट वन। तो उसको जैसे मैंने सुना तो मैं भाग कर उधर पर गई और मैं छुपके से देखने लगी उसने क्या किया है। तो उसने उसने क्वेश्चन वो क्वेश्चन पूछ रही थी और सच में वो पेंसिल हिल रहा था। वो जैसे जैसे क्वेश्चन पूछ रही थी तो वैसे वैसे पेंसिल हिल रहा था। और एक बार तो क्या हुआ, जब उसने क्वेश्चन पूछा तो वो पेंसिल नॉन स्टॉप हिलने लग गया। जैसे आप विश्वास नहीं करोगे, मुझे तो देखकर एकदम इतना डर लगा था ना, पूरा पेंसिल ऐसे हिलने लग गया। मैं सच में बता रही हूँ फ्रेंड्स, ये बिल्कुल सच बात है। और अगर वो देख रही है तो उसको भी पता चलेगा कि मैम ने एकदम सच्ची बोला है। तो जैसे ऐसे बैठ रहे थे तो एकदम गॉड प्रॉमिस वो पेंसिल नॉन स्टॉप हिल रहा था। तो मुझे बहुत डर लगा और गुस्सा भी आया, क्योंकि मैंने उसे मना किया था वो गेम खेलने से। मैंने उसको बोला कि तुम बोलो कि चले चले प्लीज़ स्टॉप, प्लीज़ कैन वी स्टॉप द गेम, कैन वी स्टॉप द गेम। मैंने उसको बार बार बोला कि प्लीज़ ऐसे बोलो। तो उसने भी हड़बड़ी गर में बोलने लगा चली चली और रोने भी लगी थी। तो उसने बोला कि प्लीज़ कैन वी स्टॉप द गेम। तो वो बार बार नो नो आ रहा था। उसी समय हम लोग को इतना डर लगा। फिर मैंने क्या किया, मैंने वो कॉपी उठाया, पेंसिल उठाया, दोनों ही फेंक दिया बाहर और उसको बोला कि आज से तुम ये सब गेम नहीं खेलोगे, बिल्कुल नहीं खेलोगे। और तब से उसने ऐसा गेम नहीं खेला। और अभी भी वो बात बोलते हुए हम दोनों डर जाते, जब भी वैसा बात होता है ना कि चाली चाली गेम के बारे में, तो हम डर जाते। तो ये वाला एकदम हम लोग का प्रैक्टिकल एक्सपीरियंस था। अगर आप लोगों ने भी ऐसा कुछ देखा है तो प्लीज़ मुझे कमेंट सेक्शन में बताएगा। थैंक यू फॉर वॉचिंग।